দেবভূতিমা পরম পুরুষ পুরাতন পাপী পাবন ঈশ্বর দেও ব্রহ্মা রুদ্রবাদী কপাল যাক করত নিত্য খেও যক্ষ রক্ষ বিপক্ষ লক্ষ লক্ষ ক্ষয়ঙ্কারী দুষ্ট দৈত্য দানব দরণ দিন দরিদ্র দুঃখ ভয়হারী অঘবক কুবলয় ধেনুক কেশী কংখ নাকি বনমালী গোপী পিন পৰিধৰ ঘড়ীখন চঞ্চল কৰ যুগহালী আনন্দ সিন্ধু সাধুজন বন্ধু মধুৰ মূৰতি মূৰ নাখি বিৰিন্দা বিপিন বিহাৰ বিখাৰ দহাৰ দবিন্দু নিন্দি পৰকাখী অতি মদন মোহন ৰূপী পৰখনে পৰমানন্দ সিদ্ধমুনি বৃন্দ হাৰৰে পণ্ডিত জাকৈ পদদণ্ড পালনা পলয় সৃজনা জগতক জাকেৰি পৰম বিহাৰ যাচু নাম ধৰি অধম পাপী পাৱত ভৱ নদী পাৰ হুহি গোপালক কেলি নাটক উহি মুকুতি নিদান ভূ ভূ সভাসদ সাধুজন হব শুন মন কহি সাৱধান কলিকো পাপহৰ নাহিয়া তপৰ জানি তেজ হোৱা নকাম কহ কৃষ্ণ কিংকৰ আপোন ধাৰ ডাকি বোল ৰাম কহ কৃষ্ণ কিংকৰ আপোন ধাৰ ডাকি বোল ৰাম গুণমালা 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 ৰাম নিৰঞ্জন পাতক ভঞ্জন ৰাম নিৰঞ্জন পাতক ভঞ্জন পদ নমো নাৰায়ণ সংসাৰ কাৰণ ভকত তাৰণ তোমাৰ চৰণ তুমি নিৰঞ্জন পাতক ভঞ্জন দানৱ গঞ্জন গোপিকা ৰঞ্জন বেদান্ত গায়ক বংশী বায়ক জগত নায়ক মুকুতিদায়ক ভকতৰ ৰীতি কৰা সৰ্বসিদ্ধি বিধতাৰ বিধি দিন দয়ানিধি ভকতি ৰোচনে দুখ সংকোচনে পাতক মোচনে কমল লোচন দৈত্যৱন্ত কাৰী গোবধন ধাৰী ভৱ ভয় হাৰি তুমি সিমুৰাৰী কালিক দমিলা পুতনাক সুখিলা দেৱক দুখিলা বৰ্জক ভুখিলা কেশী বৎস বক্ৰ সমস্ত দৈত্যক লগাইলা চমক ডকাইলা জমক তুমি বাৰম্বাৰ হৈয়াই অৱতাৰ পৃথিৱীৰ ভাৰখন দিলা অপাৰ ইন্দ্ৰকো দমিলা ব্ৰহ্মাই নমিলা বনত ভমিলা গোপীক কিৰিলা পক্ষীৰংগ হাল যত মহামালে কৰি আৱাজফালে বধিলা গোপাল তজুগুণ নামে ধৰ্ম অনুপ্ৰাম মুখৱৰ কাম সাধা প্ৰভু ৰাম মাৰি দশকীব জনকৰ জীৱ পাইলা সদা খিব তুমি জগ জীৱ তোমাৰ চৰিত্ৰ পাতকীৰ মিত্ৰ পৰম পবিত্ৰ কৰিলা বিচিত্ৰ পতিত পাৱন এই ভৱ ভাৱন অসুৰ দমন তুমি ক্ষিপামন অগতিৰ গতি জগতপতি তোমাত ভগতি থাকক সম্প্ৰতি শ্যামল শৰীৰ জলদ ৰুচিৰ গহীন গম্ভীৰ গুণৰ মন্দিৰ কুণ্ডলে মণ্ডিত অসুৰ দণ্ডিত পাতক খণ্ডিত তুমি ক্ষিপনিদিত দৰিদ্ৰ মৰ্দন কৰোণা সদন বংশী বদন মূৰ্তি মদন হাস্য দৰিখন পাপ কৰিছন দুখ মৰিখন কাম বৰিখন জগত আধাৰ দৈৱকী কুমাৰ সংসাৰত সাৰ চৰণ তোমাৰ তুমি ভগৱন্ত মহিমা অনন্ত তাৰিলা সন্ত পুৰুষ মহন্ত তুমি সুবৎসল পুৰুষ নিচল নাহি কিছু চল ভকত বৎসল তুমি অৱতৰী অসুৰ সংহৰি সৃষ্টি আছা ধৰি দেৱ শ্ৰী হৰি অঘাসুৰ ঘালি মহাবল খালি দমিলা কালি তুমি বনমালী কৰি পৰা ভৱ খেদালে দানৱ ভকত বান্ধৱ তুমি কি মাধৱ কৰি অবিচ্ছেদ দৈত কৰি ভেদ খন্দিলা খেদ উধাৰিলা বেদ জগতক বৈশ্য কৰিলা অবশ্য ভৈল মহামস্য ব্ৰহ্মাৰণ মস্য তুমি মহাবংশ আখি নিজ বংশ সুয়া যদু বংশ বধিলা কংশ জগত নিশেষ সবাতো প্ৰৱেশ ভৈলা লিখি কেশ নজানি উদেশ তুমি পীতাম্বৰ কৰি আড়ম্বৰ বধিলা সম্বৰ প্ৰভু বিশ্বম্ভৰ তুমি খে অচ্যুত আনন্দে আপ্লুত ভকত বহুত কৰিলা মুকুত ধৰি মৎস্যকায় সত্য বতৰাই পলয় অপাৰে তাৰিলা লীলাই কুৰ্ম কলে বৰ ধৰিলা মন্দৰ মথিলা সাগৰ নভৈলা ভাগৰ বৰাহ হৰিৰি উধাৰি ভূমিৰি হিৰণ্যাক্ষ বিৰি মাৰিলা হাঁচিৰি
নৰসিংহ ৰিপু ভৈলা দীপ্ৰ বপু বদিনা হাৰি পুখিৰ নাক্ষ কক্ষীপুৰ ভৈলা অদিতিত বামন উদিত মূৰুতি ললিত বলি কচলিত জামদগ্নি ৰাম কাটি চামে চাম ক্ষত্ৰিয় নাম নথৈলা সংগ্ৰাম ভৈলা কখৈলাত শ্ৰীৰাম জাত ৰাৱণ বিঘাত কৰিলা লংকাত ৰাম হলধৰ ৰোহিণী কোমৰ মাইলাইতৰ দিবিদ বানৰ বুদ্ধ ৰূপে চন্ন কৰি আছে বেদগণ মহিলা সামন তেজীয়া সৰ্জন শুইয়া কলে কি ছন্দ যতেক পাখণ্ড কৰি খণ্ড খণ্ড বিহিলা দণ্ড ধৰি বাৰম্বাৰ দশয় অৱতাৰ পৃথিৱীৰ ভাৰ খণ্ডিলাব পাৰ কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে হৰি হৰি নৰে বোলা নিৰন্তৰে হৰি দশবতাৰ পৃথিৱীৰ ভাৰ খণ্ডাৱতাৰ কৃষ্ণৰ কিংকৰে ৰচিলা হৰি হৰি নৰে বোলা নিৰন্তৰে হৰি কৃষ্ণ লীলামালা বন্ধু মাধৱ হে তোৱা বিনে আছে আৰু তাৰ পক্ষে বন্ধু মাধৱ হে বন্ধু মাধৱ হে তোৱা বিনে আছে বন্ধু পদ শুকমুনি ৰাজাতক সন্ত বিদ্যমানে কৃষ্ণ লীলা মালাৱে শুনা সাৱধানে শ্ৰৱণ কীৰ্তন কৰি বৈকুণ্ঠ যায় ধৰ্ম অৰ্থ কাম মুখ্য হবে আতপাই ব্ৰহ্মায়ে পাৰ্থিলা পৃথিৱীৰ দেখি তাক লৈলা দৈৱ কিৰ হৰি উদৰতে বাস গৰ্ভতে বিধাতা স্তুতি কৰি লন্তৱাতি দৈৱকী দেৱীক বাইক বুলিলা স্বাখী পাছে উপজিলা নিজৰ ৰূপ দামোদৰ দেখি পিতৃ মাতৃ স্তুতি কৰিলা বিস্তৰ উপৰি জন্মৰ কথা নাৰায়ণে কৈলা কংস ভয়ে বসুদেৱে ককুলত থৈলা দেখি পুত্ৰ মুখ নন্দ আনন্দে বিবল তনয়ৰ জাত কৰ্ম কৰাইলা সকল দৈত্যক বধিবে আৰম্ভিলা গকুলত পুতনাৰ চেতন সুখিলা প্ৰথমত শকতৰ তলে থৈলা যশোদা হুৱাই পেলাইলা সাপাৱে শকতক উভতাই তুলিলা হামি যশোদাৰ প্ৰিয়াস্তন গৰ্ভত দেখিলা দেৱী চৈধ্যয় ভুৱন বিস্ময় হুয়া ৱাখি মুদিলা সুন্দৰী তাত পাছে ব্ৰহ্মা ৱাখি কৰি লন্তচু পাছে নীলা চক্ৰ বাটে চুৰি কৰি গলত চেপিয়া ধৰি পেলাইলা শিলাত মৰি গল দুষ্ট দৈত্য তোমাৰ লীলাত জাত কৰ্ম কৰি গৰিখি থৈল নাম গোকুলত কিৰণতে পুৰন্ত কৃষ্ণ নাম নাচা বুলি পাঞ্চৈ গোপী বজাই আছা পৰি কৰিলন্ত নিত্য ভংগী ভাবে দেৱ হৰি
যশোদা সুধিলা ধৰি কিয় মাটি খাইলি নখাওঁ বুলিয়া বেন্ত বাইলা বনমালী গৰ্ভত দেখিলা দেৱী ভুৱন চৈধ্যয় কৰিলন্ত স্তুতি আতি পৰম বিস্ময় স্তন পুইবনো পাই কোপে কৃষ্ণ বৰ চান্দ হিলা হানি দধীৰ ভাঙিলা সবে ভাণ্ড সেহি অপৰাধে ধৰি বান্ধিলা সুন্দৰী লাহে লাহে উৰুখল টানি নেন্দ হৰি বিষত লাগিয়া ভৈল উৰল পথালি অৰ্জুনক ভঞ্জি পেলাইলা বনমালী বুলিলে কস্তুতি দুয়ো কুবেৰ নন্দন নিজ থানে গৈলা কৰি কৃষ্ণক বন্দন কোনে ফল লৈ বেক পহাৰি দিলা ডাক ধান্যলৈ আজান্ত কৃষ্ণ ফল কিবাক কৃষ্ণৰ হস্তত ভৰি দিল বস্ফল বাচি ভুবৰ ৰতনে তাইৰ উপচিল পাচি অনন্তৰে ৰামকৃষ্ণ গৈলা বৃন্দাবন শিশু হব সৈতে চৰিলা বচন বহুবিধ শিশু লীলা আচৰি পচুৰ লীলায়ে বধিলা তৈতে বছ বকাসুৰ ঘূৰ সৰ্পৰূপে অঘে আছে বেন্ত বাই বৎস বৎস পালক গিলিলে লাগ পাই তাৰ গল ভেন্টিয়া বহাইলা দেহা হৰি কৃষ্ণৰ ৰূপ পাইনা অঘা ঘূৰ মৰি তাত পাছে ব্ৰহ্মাৱাসী কৰিলন্ত চুৰি মায়া কৰি নিল সবে গুৰৈ খলা হৈয়া গুৰু গুৰক্ষয় আপুনি পৰতে কওঁ সৰ্বভাৱে বৰ্জত বঞ্চিন বৰিষে অনন্তৰে ব্ৰহ্মাৱাসী ভৈলা বিমোহিত হবে দিব্য চতুৰ্ভুজ ৰূপে বিপৰীত হৰিলে চেতন একো নাহি হৃদি সিদ্ধি পাছে পাৱে পৰিস্তুতি কৰি লণ্ডবিধি গৈলা তাল বন হবে গোৱাল সহিত সবান্ধৱে ধেনুকাক বধিলা দহি গোপগণে তালক ভুঞ্জিলা কণ্ঠ ভৰি শংকৰে ৰচিলা দাখি বোলা হৰি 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 গোপগণে তালক ভুঞ্জিলা কণ্ঠ ভৰি শংকৰে ৰচিলা ডাকি বোলা হৰি হৰি হৰি